Sister Masala presents Moor Pakghar, presented by Sister Masala. Harbos rest of Guri Masala. Piyadar hok, bhabi se sake. Ephale lao, ephale otenga. Kyo? Karon, bhugali bihu ahi se. Aro e homoy kon amar khuare homoy. Ruborbo, moi ekhini thoi loisu. Tar pasot bhal koi kotha patim. নমস্কার প্রিয় দর্শক, মই নিশিতা গোস্বামী আপোনালোক সকলোকে স্বাগতম জানাইছো আপোনালোকৰ পাকঘৰ মানে মোৰ পাকঘৰ সিষ্টাৰ মছলা প্ৰেজেন্ট মোৰ পাকঘৰৰ এই সুন্দৰ অনুষ্ঠানলৈ। আপোনালোকৰ পাকঘৰ এই কাৰণে কৈছো কাৰণ আপোনালোকে ইমান আমাক মৰম দিছে, ইমান আশীৰ্বাদ দিছে, এতিয়া আৰু ইয়া মোৰ পাকঘৰ হৈ থকা নাই, এতিয়া আপোনালোকৰে পাকঘৰ হৈ পৰিছে আৰু এনেকৈ আমাক মৰম আৰু আশীৰ্বাদ কৰি থাকিব। প্ৰিয় দৰ্শক, ভোগালী মানে ভোগ, মানে এইফালে পিঠা পনা, এইফালে জলপান, সেইফালে কোমোৰা হাঁহ, ইছৰাম খোৱাৰে সময় দেখোন। গতিকে আজি আমাৰ অনুষ্ঠানত আমি আমন্ত্ৰণ জনাই আনিছোঁ দুগৰাকী অতি জনপ্ৰিয় অতিথি। প্ৰিয় দৰ্শক, আজি আমাৰ মাজত আহি উপস্থিত হৈছেহি আপোনালোকে, মই আচলতে চিনাকি দিবই নালাগে, আপোনালোক সকলোৱে চিনিয়ে পায়, আমাৰ অতি মৰমৰ শিল্পী, কণ্ঠশিল্পী দেৱজিৎ বৰা। আৰু লগতে আপোনালোকেতো গোটেই অসমখনত দেখিবই কাৰণ গোটেই অসম ঘূৰি ফুৰিছে, আমাৰ অতি মৰমৰ এগৰাকী অভিনেত্ৰী কাৰণ তেখেত থিয়েটাৰত 4 বছৰ কটাইছে আৰু আপোনালোকৰ পৰা, অসমবাসী ৰাইজৰ পৰা বহুতো মৰম পাইছে, খুব সুন্দৰকৈ অভিনয় কৰি আপোনালোকৰ মৰম বুটলিবলৈ সক্ষম হৈছে আৰু সেইগৰাকী অভিনেত্ৰীৰ নাম হৈছে ঝুনঝুন বৰা। গতিকে মই দেৱজিৎ দাক আৰু ঝুনঝুনক মই আমাৰ পাকঘৰলৈ আমন্ত্ৰণ জনাই তাৰ পাছত বহুতো কথা পাতিম। আহা দেৱজিতা, প্ৰথমতে ঝুনঝুন আৰু দেৱজিতা তোমালোক দুয়োকে মোৰ পাকঘৰলৈ আমন্ত্ৰণ জনাইছো। আমি অকণ আগলৈ আহিলোঁ, মই বুজি পোৱা নাই এই মানুহজনেতো মানে মঞ্চ জোকাৰি দিছে ন, গোটেই অসমত ইমান অনুষ্ঠান কৰে, এতিয়া বিহু বুলি ক'লেতো আৰু আমি নাপামেই বিচাৰি, কাৰণ গুৱাহাটীত নাথাকে, গোটেইখন ঘূৰি ফুৰে, কিন্তু আজি অকণমান এনেকে কপিছে যেন লাগিছে, কিহৰ কাৰণে বাৰু? মোৰ পাকঘৰ কিন্তু আমাৰ যিখিনি মানুহ, আমাৰ যিখিনি দৰ্শক বৰ মৰমীয়াল, কিন্তু আমাক খুব মৰম কৰে, বনোৱা ইমান অভ্যাস নাই, মই জানিছিলো, তথাপিও চেষ্টা কৰিম বুলি ভাবিছো আৰু। তাকেতো, আৰু ইমান ধুনীয়া ধুনীয়া গান লিখি পেলাই আমাৰ অসমীয়া দৰ্শকসকলক তুমি উপহাৰ দিছা, ইমান সুন্দৰ সুন্দৰ গান গাইছা, গতিকে আজি বনোৱাটো তোমাৰ কিহৰ হেৰিটো, গতিকে এইটো একদম সাধাৰণ কথা এতিয়া। আৰু ৰন্ধাটো আচলতে কি বুলি ক'ম নহয়, আমি ভাল পাওঁ নহয়, আমি ৰান্ধি ভাল পাওঁ, খুৱাই ভাল পাওঁ, আৰু মই এটা কথা জানো যে দেৱজিতাই ৰান্ধি ভাল পায়, সঁচাকৈ ভাল পায় আৰু ভাল ৰান্ধেও। ঝুনঝুন, তুমি প্ৰথমতে কোৱা, তোমাক কেনেকুৱা লাগিছে? বিৰাট ধুনীয়া, মানে আহিবলৈ বহুত হেঁপাহ আছিল, আজি সৌভাগ্যকণ পালোঁ, বৰ ধুনীয়া, এনেকুৱা এখন পাকঘৰ সকলোৱে বিচাৰে। আৰু সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, লগতে তোমালৈ থাকিল বা। আৰু আমাৰ ভোগালী বিহুটো আহি আছে, আহি আছে, অৱশ্যে তোমালোকৰ অনুষ্ঠানটো চাগে বিহুৰ অকণমান আগতে বাজিব, গতিকে তথাপিও আমাৰ মানে দৰ্শকসকলে জানিব বিচাৰিছে, দেৱজিতে প্ৰথমতে তোমাক সুধিছোঁ বিহুৰ কেনেকুৱা যা যোগাৰ? বিহু যা যোগাৰ আমাৰতো এই সময়ততো বিহু এলবামৰ লগতে চলি থাকোঁ আমি, নতুন বছৰ ৰাইজে সুধি থাকে নতুন গান কি ওলাব, কি ওলাব, গতিকে ৰাইজৰ আমি ৰাইজক দেখাব লগা হয় যে আমি জীয়াই আছোঁ, গতিকে আমাৰ শ্ব' কম হ'ল, আগৰ নিচিনা নাই, দিন বেয়া আহিলে এনেকুৱা অৱস্থাত, গতিকে ৰাইজৰ কাৰণে আমি গানটো বনাই থাকিব লগা হয়, তাৰ বেলেগতো আৰ্নিং নাই আমাৰ একো। ঠিকেই কথা কৈছে, আমি পাতিম বহুতো কথা। আৰু ঝুনঝুন, বিহুৰ এক মুহূৰ্তত কিবা ক'ব বিচাৰিছা নেকি আমাৰ দৰ্শকসকলে? সেয়া বিহু ভালকৈ হওক, মানে এটা দুবছৰৰ পৰা আমি সকলো বহি আছোঁ, বহুত দিন মন চন বেয়া, এইবাৰ আকৌ ভাবিছোঁ হওক, একো মানে বেয়া দিন যাতে নাহক, প্ৰগ্ৰেমবিলাক আহি আছে, কিন্তু সেয়াই আৰু, হয় নহয়, ক'ভিডৰ সময় আহিয়ে আছে, কিন্তু এটা কথা ক'ব বিচাৰিছোঁ যে যিয়ে নহওক কিয়নো, আমাৰ বেয়া দিনে হওক, ক'ভিডে আহক, যিয়ে নহওক, কিন্তু আমি আৰু আমি এনেকে বহিছো, দেখিছা ইমান আঁতৰত বহিলে ৰান্ধিবা কেনেকে, ৰান্ধিব লাগিব ইমান। বাৰু
তুমি ভাল ৰন্ধা বুলি জানো কিন্তু একো নাই একদম কেতিয়াবা আসলে দৰ্শকসকলৰ আগলৈ আহিলে অকণমান ভয়টো লাগে ন আমাৰো লাগে সেইটো হয় কিন্তু তথাপিও আমাৰ দৰ্শকসকলে জানিব বিচাৰিছে যে তুমি আজি আমাক কি ৰান্ধি দেখুৱাবা ৰান্ধো বুলিলে মই নিজে ৰান্ধি প্ৰায় বনাই খাই থাকোঁ কিন্তু ঘৰত ৰাইজৰ আগত বনোৱাটো অলপ বেলেগ ধৰণৰ এটা বস্তু তাতে আমাৰ বিশেষকৈ গাঁৱৰ আমাৰ লগৰ ল'ৰাবিলাকে বহুত ভাল ভাল বনায় তাতে তেওঁলোকে চাই থাকিব তো মই যদি কিবা অকণমান যদি বেয়া বনাওঁ তেওঁলোকে মোক ক'ব মানে এই তেনেকৈ হ'ব নালাগিছিল কৰিব লাগিছিল তো সেইটো কাৰণে বেছি ভয় লাগে তো তথাপিও মই আমাৰ গাহৰি মাংস বনাম ঔটেঙাৰ মই অহাৰ আগে ঔটেঙা আৰু লাও আনি থৈছিলোহি মই ভাবিছো দেই যে যিহেতু এতিয়া মানে বিহু সময় গতিকে লাও ঔটেঙা খুব আমাৰ খোৱা হয় নহয় গতিকে মই ভাবিছিলো যে কিবা এটা তেনেকুৱাই হ'ব কিন্তু ঔটেঙা একদম ৰেডি একদম ৰেডি আৰু আমি এটা কাম কৰোঁ কথাও পাতি থাকোঁ আৰু আমি আৰু যোনজনে আমাক কিবা এটা অকণমান বা অকণমান মই যোনজন মেটেকা বুলি কয় যোনজন মেটেকা মই টেঙা পুখুৰী এটা টুকুৰা মোৰখিনি চৰাই দিব পাৰে আচ্ছা আচ্ছা আমাৰ বেছি দূৰ নহয় 7-8 কিলোমিটাৰ মান ডিফাৰেন্স ন 12 13 মান 12 13 মান হ'ব ন আৰু এবাৰ বিহুত থাকে ঘৰলৈ যোৱা নিশ্চয় হ'ব দুইজনে প্ৰগ্ৰাম একেলগে আছে 13 তাৰিখে আছে নাজিৰাত 14 তাৰিখে বৰহাট 15 তাৰিখে লখিমপুৰ অ বা তেতিয়া আমাৰ আমাৰ ৰাইজসকলক এতিয়া জনাব লাগিব কাৰণ আমাৰ যদি কাৰণ আমাক আমাৰ অনুষ্ঠান চোৱা ৰাইজে গোটেই অসমতে মানে প্ৰতিখন ঠাইতে ঠাইৰ পৰা আমাৰ আমাৰলৈ ফোন আহে মেছেজ আহে গতিকে যদি পৰাত থাকে তেতিয়াহ'লে আমাৰ ৰাইজসকল তোমাৰ অনুষ্ঠানলৈ চাব যাব গতিকে জ্বলি লওক ন অকণমান অলপ জ্বলি লওক ঠাণ্ডাকণ আহেহে যাবলৈ যাব হ'লে বৰ বেয়া লাগে দেই এইটো তলত পৰিব লাগিছিল ঠিক আছে বাৰু উপকৰণখিনি দেখুৱাই দিওঁ তেতিয়া তোমাৰ সুবিধা হ'ব মই কৈ দিওঁ নেকি জ্বলা নাই নেকি আৰু লোহাৰ গেৰাহীত ইমান সোৱাদ হয় ন বিৰাট টেষ্টি বিৰাট ভাল লাগে খাই কি দিম কওক আমাক আগতে কয় জুই মাকজনী নাম বোলে ধৰি জুইকা ধৰি থাকিলে জুই নজ্বলে বুলি কয় হয় নেকি সৰুতে শুনিবলৈ পাইছিলো কি কয় জুই মাকৰ নাম বোলে ধৰি গতিকে ধৰি থাকিব নালাগে মানে নহয় নাজানো কেৰাহী গৰম হৈ গৈছে ইয়াত কি দিয়া ভাল হ'ব প্ৰথম আমি মাংসখিনি উতলাব লাগিব নেকি মাংসখিনি অলপ বইল কৰিব লাগিব এইখিনি তুমি ধৰা তেতিয়াহ'লে পানী অকণমান দিব যোনজন দিয়া হে ৰন্ধা হয়নে মই ৰান্ধি বিৰাট ভাল পাওঁ তেনেকে দিয়া উপায় নাই বেছি জ্বলিছে চাবা বহুত জ্বলিছে আৰু বিহুটো হয়ে থাকে ন লগৰ লগত বহি একদম মজা লাগে এতিয়া দেৱজিতৰ তোমাৰ হেৰি ক'ত আছে অনুষ্ঠান তেজপুৰ আছে কি তেজপুৰ কেতিয়া আছে তেজপুৰ আছে তেজপুৰৰ পিছতে অৰুণাচল বৰডুমচা আছে অৰুণাচল অৰুণাচল পাই গ'ল এইটো আৰু নগাঁও আছে
লক্ষীমপুর দুখন আছে নিমক দি দিব লাগিব ইয়াতে মানু কত আছে বৰহাট আছে নাজিৰা আছে নাজিৰা হাতখন হাতখন আছে আৰু অ মানে এটো হেৰি থাকে মাগৰিহৰ কি মাগৰিহ কলেজৰ দুখন আছে আৰু বহাগ বিহুৰ অনুষ্ঠানবোৰ কেতিয়াবা তোমালোকৰ বুকিং হয় কাৰণ আমাৰ মাৰ্চৰ পৰা বুকিং হয় মাৰ্চ বা ফেব্ৰুৱাৰী লাষ্টৰ পৰা বুকিং হয় এবাৰ তাতে কি হ'ব এতিয়া বুজি নাপাওঁ আৰু এইটো মানে এই হেৰিটো তুমি ক'ত কাৰ পৰা শিকিলা এনেকৈ গাহৰি মাংস যে হেৰি কৰি পেলাই এইটো মোৰ লগৰ ল'ৰাবিলাকে প্ৰায় ৰুমত আমি সবেই বনাওঁ মোৰ লগৰ কেইবাজনো ছিংগাৰ আছে বহুত বহুত ভাল বনায় ঘৰত খুব বেছি খোৱা নহয় ঘৰত খোৱা নহয় মানে মা দেউতাহঁতে নাখায় কিন্তু আমাৰ আমি যে শ্বুটিঙলৈ যে যাওঁ শ্বুটিঙত মানে আমাৰ ৰন্ধা মানুহ থাকে নহয় কাৰণ আমাৰ এটা টিম থাকে সেই ৰন্ধা মানুহ থাকিলে মানে গাহৰি মানে থাকিবই আৰু সেই লাই শাকৰ গাহৰিটো থাকিবই আৰু লাই শাক তেতিয়া আমি চব ৰখি থাকোঁ আৰু বনাব আৰু আমি খাম আৰু এনেকৈ ৰখি থাকোঁ কিন্তু ঘৰত মই আমাৰ ঘৰত নিদিয়ে মোৰ ঘৰত খাওঁ আৰু মোৰ ঘৰত মানে আমি আহোঁ যে গাহৰি থাকে আৰু অ গাহৰি থাকে তেতিয়া হয় কি দেই শিৱসাগৰ শিৱসাগৰ খালে বৰ ভালকৈ এখন মান যে ধাবা ৰেষ্টুৰেণ্ট আছে বৰ বঢ়িয়া লাগে না আমাৰ ঘৰ জাজি ধাবাত জাজি জাজি আমাৰ ঘৰত বিশেষকৈ গাহৰি থাকে আৰু হাঁহ হাঁহটো থাকে অ হাঁহটো কোনে কোনে বনাই নে ঘৰতে বনাই মায়ে বনাই ইস বৰ ভাল লাগে এবাৰ আহিলে লৈ আহিবা কোন আমি সকলোৱে ৰহি লৈ আহিব পাৰিম আৰু অ ৰহি মিঠাটো মিঠাটো ৰাস্তাত খালি ব্ৰাছ হয় বুলি ভয় লাগে গাড়ীটো অলপ কিবা হেৰি দিব লাগে আমাৰ ৰাস্তাত ফুটাই চাউল চাউল দিলেও নফুটে বুলি কয় আৰু সেইটোতো চাউলটো বহুত দিন থৈ দিয়ে ন বনাই অ বহুত দিন থয় যিমান দিন বেছি দিন বাঢ়ি গৈ থাকে সিমান বস্তুটো মানে মানে যিটো ৰহিটো বেছি ওলাই গৈ থাকে মৰাণৰ ফালেও খুব ভাল ৰহি বনায় অ মৰাণ আটাইতকৈ বেছি মানে এইটো আমাৰ বৰা চাউলৰ পৰা যিটো বনায় চেৰা দিয়া বুলি কয় সেইটোৰ পৰা বেছি ভাল হয় ভাল হয় ন ভাল হয় মিঠা হয় বহুত বিহুত চাগে তোমালোক তো ঘৰলৈ যাবাই চাগে ঘৰত সেইফালে প্ৰগ্ৰাম আছে ঘৰত যাবলে চান্স মই নেপাম বাবা মই বা অনুষ্ঠান আছে দেৱজিতা আকৌ বাৰ্থডে 15 তাৰিখে মই বিহু দিনা বিহু দিনা হ'লে মানে প্ৰগ্ৰাম আছে সেইকাৰণে ইমান ভাল ভাল বিহুৰ গান বুলি লিখিছা নেকি বাৰু মই এনেকুৱা এটা দিনত জন্ম হৈছো এতিয়ালৈকে মই বাৰ্থডে পাতিব পোৱাই নাই ষ্টেজতে পাতে গোটেইবিলাকে সকলোৱে গম পাইছে যে দেৱজিতা কি জন্মদিন 15 তাৰিখে খিটি খিটি কৰি ঐ লাহৰি মাকো মাৰি তাতে নো বৈ আছিলা আমি গৈ ওলালো তাত লাহৰি বহিবলৈ পীড়া পাৰি দিছিলা গাতে নাই তৰণি ৰছ কচ ঢোলৰ মাতত তুলু থাকপে ঘনাই ঘনাই সূতা ছিগে আৰু ছিগে নাচনি আৰু ছিগে নাচনি জৰি নাচিছোঁ আমি এইটো প্ৰথম ষ্টাৰ্ট হৈছিলে আমি দিখৌপৰীয়া টীমত আছিলোঁ মাটিত প্ৰথম চৰাইদেউ টীমত আছিলোঁ মই চৰাইদেউত থাকোঁতে তুমি দিখৌপৰীয়াত আছিলা হয় নহয় আমি মই চৰাইদেউৰ পৰা দিখৌপৰীয়া আহিলোঁ তেতিয়া তুমি দিখৌপৰীয়াৰ পৰা ট্ৰেঞ্চফাৰ হৈছা মই প্ৰথমতেতো বিহুৱে নাচিছিলো সৰুৰ পৰা বিহুৰ পৰা থিয়েটাৰলৈকে নাচিছিলো বিহুৰ পৰা থিয়েটাৰলৈ যোৱা জাৰ্ণিটো আৰু মানে দেৱজিতাহঁত মোতকৈ ডাঙৰ আৰু তেওঁলোকে তেতিয়া নচুৱে আৰু আমি সৰু সৰু মই নাচি বিৰাট ভাল পাওঁ আৰু আৰু মই এক্টিং কৰিম বুলি কেতিয়াও ভবা নাছিলোঁ নাচি ভাল পাইছিলোঁ আৰু তাৰপিছতে মোৰ কিন্তু থিয়েটাৰ জাৰ্ণিটো মই বনাই ভাল পাওঁ যে মই এখন সৰুকৈ এখন ফাষ্টফুড দিছিলোঁ হয় নেকি সেই ফাষ্টফুডখনত প্ৰথম মানে ভাম্যমানৰ যে
হেৰি আৰু মালিক যিজন তেখেতে দেখি পেলাইহে মোক মানে বিচাৰিছে দেই নাটক কৰিব আৰু মই বিৰাট ভগাইছোঁ ভাইমমানত মই নাটক মানে মোৰ দ্বাৰা নহ'ব আৰু তাৰপিছত তেওঁ বহুত ৰিকুৱেষ্ট কৰিলে আমি শিকাই মেলি ল'ম বোলা সেই তেনেকৈ আৰম্ভণি কিন্তু মোৰ মানুহে মানুহৰ বাবে ভাগ্যদেৱী থিয়েটাৰত আৰু বাচ্চা নাটকখন চম্পক শৰ্মাৰ চম্পক দাই শিকাইছে মোক সুবুদাৰ চম্পক দাই যোনজনে কামত প্ৰথম যিবাৰ মই ষ্টেজত লগ পাইছো এই বহুত বেয়া কাম এটা কৰি থৈ গৈছে আমাৰ গোটেই টীমটোক চকটি মাৰি থৈ গৈছে ফেচবুকৰ মালিনী কাহিনীটো কোৱাচোন কেনেকৈ আহিলে কথাটো এনেকুৱা আছিল তেতিয়া প্ৰথম হোৱাটছআপ আহিছে মানে হোৱাটছআপ আহিছে খং উঠিল মোৰ এদিন মই ঘৰতে এটা গান বনালো যে ফেচবুকত চাবা দে ববিতা গানটো কৰিলে যদিও পিছত মোৰ ভাল লাগিছে গানটো কিবা এটা কাৰণত তাৰপিছত তৰুণ তন্ময়ৰ ওচৰত আহিলো গানটো ফেচবুকত চাবাতে ছোৱালীজনীৰ নামটোতো লাগিব মোৰ নামত মিলাবলে বিচাৰি নাপালো মোৰ নামটো দেৱজিতৰ লগত কোনো ছোৱালীৰ নামে নিমিলে চন্দ নিমিলে মানে গতিকে মালিনীটোকে কৰিলোঁ একে ৰাতিৰ ভিতৰতে তৰুণ তন্ময়ৰ ওচৰতে মিউজিক কৰিলোঁ তেতিয়া দীপলিনা আমি একেলগে আছিলোঁ গোটেইকেইটা মাইক্ৰফোন এটা আছিলে মানে যিটো মাটিত ধৰি গান গালে শ্বট মাৰিলোঁ মামৰে খুৰা ঠাই আছিলে মুহাঁতাৰ ওপৰত উঠি গোটেইকেইটা দীপলিনাই তাতে গালে মই তাতে গালোঁ একেদিনাৰ ভিতৰতে ৰিলিজ কৰি হোৱাটছআপ হোৱাটছআপ দিছোঁ আৰু তাৰপিছত ফেচবুকত চাবা দে ঐ মালিনী মোৰ নাম লিখিলো বা দেৱজিত কলাকৈ ফটোখন ঐ মালিনী নে হাঁহিবা সলোৱা নে বহুদিন চাবোন দিলে নুগুচে চাৰ্ফ মাৰিলে নুগুচে ঐ মালিনী কি কৰোঁ তুমিয়ে কি কৰোঁ তুমিয়ে কোৱা তেতিয়া মোৰ মানে ফেচবুক একাউণ্টটোত মাত্ৰ এখনেই ফটো আছিল খুব বেয়া ফটো এখন প্ৰফাইল পিকচাৰ লাগিছিল কোৱা মেলা তো মোৰ ফেচবুক একাউণ্টটো খুলি দিছিল সীমান্ত শেখৰ খুলি দিছিল মোৰ একাউণ্টটো মোৰ ওচৰত ফটো নাই তাৰমানে এখনেই ফটো আছিল আৰু সেইখনকে দি থৈছিল এই গানটোত তেনেকৈ নিজৰ কথা কৈ কৈ লিখোঁ আৰু আমি সেইটো সময়ত কি আছিলে খুব ফাষ্টেষ্টত আছিলোঁ আমি হয় দিয়া মানে ষ্ট্ৰাগলটো বৰ হৈছিলে ন এতিয়াও বাৰু আমি ষ্ট্ৰাগলেই কৰি আছোঁ এতিয়াও ষ্ট্ৰাগলেই কিন্তু আগতে আমাৰ কি হৈছিলে আমি যেতিয়া আছিলো নতুন সিংগাৰ আমি ইয়াত সুবিধা বহুত দিগদাৰ আছিলে সোমাবলৈ বা গান তোমাৰ মন গলেও তুমি লিখিব নোৱাৰা বা হেৰি কৰিব নোৱাৰা কাৰণ তোমাক এটা চৰ্চ লাগিব ন তুমি যোনফালে যাবা এতিয়া মানে ছ'চিয়েল মিডিয়া যেনেকৈ এক্টিভ তেতিয়াতো নাছিল নহয় সেইটো কাৰণে আমি নিজকে হাইলাইট কৰিবৰ কাৰণে সুবিধা নাই একদম একদম এতিয়া ছ'চিয়েল মিডিয়া আহি গৈছে এতিয়া তোমাক আৰু প্ৰয়োজন নাই তুমি নিজৰ গান লিখিছা তুমি দি দিলা তেতিয়া তোমাক দৰকাৰ আছিল আগতে কিছুমান প্ৰডাকশ্যন আছিলে যেনেকৈ RMC গানকে প্ৰডাকশ্যন ৱেভ আমি তেওঁলোকৰ ওচৰত যাব লাগে ক'ব লাগে যে আমি এটা এলবাম কৰিছোঁ আমাক মাৰ্কেটিং লাগিব আমি সহায় কৰি আছো নহয় গাহৰি তেনেকে হৈ যাব আৰু চিন্তাই কৰিব নালাগে এতিয়া এইকণতে কি দিয়া হব এটা কাম দিগদাৰ হব নেকি যোনজনে ফালে বহিলে মই এইখিনি যোনজনকে দিছো আৰু তাকেতো আচ্ছা এটা কাম কৰ তেতিয়াহ'লে তুমিতো বাৰু এতিয়া যোনজনক দায়িত্বটো দিলা সেইটো এটা কাম কৰাচোন তুমি সেই তাৰ পৰা অকণমান আমাক সহায় কৰা
বেঙেনা আৰু হেৰিকে বনোৱা পুৰা বেঙেনা আৰু বিলাহী বিলাহী পুৰা দুটা বিলাহী বেঙেনা এটা লৈ আহিলে হল অজন জুন এইখন একদম জলকীয়া দি দিছো আৰু ঔটেঙাটো আৰু ঔটেঙাটো দি দিব লাগিব প্ৰথম হেৰি চামুচ এখন দিওঁ ঔটেঙাটো এতিয়া দিব লাগিব নে ঔটেঙাটো সিজিব লাগিব যে এতিয়া দি দিওঁ অলপ টান আমাৰ আইচ সকলে এতিয়া বনাব পাৰিব ন এনেকে অৱশ্যে ইজি হয় কিন্তু আজি দেৱজিত দাৰ এখন এতিয়া দিম নে দিম দি দিয়া ঔটেঙাটো দি দিয়া গুটিখিনি দিম নে নালাগে নেকি গুটিখিনি নালাগে নালাগে চাই দিওঁ দেৱজিত দাৰ মই আৰু অকণমান বেছি টেঙা হৈ যাব নহলে কোৱা তুমি একলগে বনোৱা আৰু এই পুৰাটোকে বনোৱা তোমাক আমি হেৰি কৰি দিলো সহজ কৰি দিলো সহজ কৰি দিলো কটাৰীখন লৈছিলা নেকি কটাৰী লোৱা নাই কটাৰীখন আচ্ছা আৰু এটা কথা এতিয়াতো আমাৰ আমি কথা বহুত পাতিলোঁ কিন্তু আমাৰ আচল কথাটো আমি পাতাই নাই সেয়া হৈছে আমাৰ অনুষ্ঠানটো আচলতে চিষ্টাৰ মাছালাই আমাক এইখন প্লেটফৰ্ম দিছে ডি ৱাই 365 দিছে গতিকে চিষ্টাৰ মাছালাটো ব্যৱহাৰটো কৰা নাই কাৰণ আমাৰ ব্ৰইলাৰটো বাৰু মছলা দৰকাৰ নাই কিন্তু তথাপি এবাৰ ব্যৱহাৰ কৰিছে এবাৰ যোন যোন বৰ সোৱাদ হয় হে মই খাইছোঁ বিৰাট বিৰাট সোৱাদ লৈছোঁ এনেকুৱা মুহূৰ্ত আছে নেকি ঘৰত ঘৰত কি আগতে মানে মই খুব বেছি ভাল পাইছিলোঁ সান্দহগুড়ি আজিকালিতো পাবলৈ নাইকিয়া হ'ল সান্দহগুড়ি চিনি নাপাবা সান্দহ কি চিৰা কি আজিকালি চব বজাৰতে কিনিবই লগা হয় মোৰ নামে আছিলে মানে সৰুতে মই ভাত নাখাওঁ আঠটামান বজাতে মই শুই যাওঁ মানে হা তাৰপিছত টোপনিয়াটো মায়ে মানে ৰেডি কৰি থয় এনেকে পিঠাগুড়ি বা সান্দহগুড়ি বাতি এটা থৈ দিয়ে আৰু গাখীৰ এগিলাচ থয় কলহত চেনি থৈ দিয়ে মাটি কলহত চকু মানে নেমেলোৱে বুজি বুজি আহোঁ জানো জেগাটো ক'ত আছে লওঁ সান্দহগুড়ি বাৰটা এটা বজাত ৰাতি ভোক লাগে ন তেতিয়া ঢালোৱাৰ একদম পূৰা গিলো আকৌ উই থাকোঁ মই দুবছৰ তিনিবছৰমান সেয়ে খাদ্য খালোঁ মানে সান্দহগুড়ি এই বাতিটোত আমি চাটনি বনাব পাৰিম ন এইটো ক'লা হৈ যাব এতিয়া পিটিকা বনাম বুলি দেৱজিত দা আহিছিলে গাহৰি বনাম বুলি উল্টা হৈ গ'ল গোটেই কেনেকে কোনখন বুলি ক'লে মই দীনবন্ধুৰ কথা কওঁ কাদম্বৰীৰ কথা কওঁ মই নিজে লিখা বুলি ক'লে ভাল লগা গান পাতলীয়া বয়স কুমলীয়া মানুহ আছিল তেনেকুৱা আছিল গাব লাগিব নেকি সেইটো মই গাইছিলোঁহে লিখা তাৰপিছতে আৰু পাতলীয়া বয়স পাতলীয়া বয়সত কুমলীয়া মন বুকু এখৰকে যোৱা সেই মিঠাখন কোনেনো বুজি পাব কোনেনো মচিব তুমি আৰু মই মিলি গোৱা গান সেই তোমাৰে মোৰে মাজৰ মৰমৰে টান এইটো আছিল শুদ্ধ হৈছে বুলি ক'লে চব যিমান মেটিৰ মানুহ আছে সবলে ফোন কৰি দিয়ে অ মোৰ হৈ গ'ল গান হৈ গ'ল এক লাইন গাই সবলে ফোন কৰি তাৰপিছতে আৰু মোৰ প্ৰিয় গান বুলি ক'লে মাজনী লৈ আহিছো কেমেৰা চম্পা ফুলে খুৱাব নে তগৰ ফুলে শুভাব নাহৰৰে কলিতে তোমাৰে মন জোৰাব চোৱা ভনী চকুৱে মাতা ভনী মুখেৰে কালৈনো চিন্তা কৰি তোমাৰ কোমল নন্তৰে এইটো আছিলে আৰু বহুত এটা জীৱন যোনবাইত আছিল
মুজান সিরিলি সিরিলি নেকি এটো মন আছিল অন হয় না কি আছিল মন আছিল জীবন কসু পাথর পানি ভুলি কই যবন জানানে কালয় কোন রয় নদী সদায় সাগর লই হেব নদী সদায় সাগর লই হেব ময়ো কি জানি আনলে নয় এটো আছিল আৰু এটা আছিল একে সময়ত আমি তেতিয়া চিটি বাছত মানে আগফালে উঠো নহয় পইচা তোলা যেন এইফালে গ'লে নামি পিছৰ ষ্টেচনত আকৌ পিছফালে উঠো তেনেকুৱা অৱস্থা আছিল সেইটো সেই বছৰটো মোৰ তিনিটা গান চলিছিলে এটা খিটি খিটি কৰিবি লাহৰি এটা জীৱন কচু পাতৰ পানী বুলি কয় আৰু এটা চলিছিল অঞ্জনাত আছিল কঁঠাল খাবলে ভয় এঠা লাগে বুলি মৰম দিবলে ভয় হিয়া ভাগে বুলি মই কিন্তু এতিয়ালৈকে যিমান বিহু কৈছো লিখিছো তাৰপিছত মোৰ কিন্তু নাহৰত এটা এলবাম গান আছিলে সেইটোৱে মোৰ বেছি বেছি ভাল লাগিছিলে এইটো আছিলে হেৰি এপাহ ফুলেৰে মালা গাঁঠিব নোৱাৰি অকল ঘৰে জীৱন কটাব নোৱাৰি মই নাজানো মই নাজানো মৰমে কলিজা খাই ঐ মৰমে নে খুৱাই ঐ এনেকৈ কৈছো বিলাহীকণ হৈছে নেকি পুৰা নাথাকিলে যে খোৱাটো একদম সম্পূৰ্ণ নহয় ন চাটনি পুৰা লাগিবই আৰু বিহুটো একদম মানে চাটনি পুৰা মই কাম কৰিম ধুই থৈ আহো নাই নাই ঠিকে আছে পানীটো নালাগে আৰু পানী নালাগে এইখিনিয়ে হ'ব ঢাকি দিলে হয় নেকি ঢাকি দিব লাগিব নেকি আচলতে হৈয়ে গৈছে কিন্তু অকণমান ঔটেঙা কম দিলে অকণমান ঢাকি দিলে এইটো আমি অঁতৰাই লওঁ ন গৰম হৈ আছে এইখন কাটি দিওঁ অকণমান দিছে বাৰু এটা কাম কৰো যোনজনো হেৰিটো নহ'লে মই মাৰি দিব পাৰোঁ তাতে এই সেইটো মোক দিয়া না অকণমান জুই এইটো অলপ গুচাব লাগিছিল গুচাব লাগিব কলা পলাব এতিয়া আমি মই তোমাৰ ঘৰত আহিছোঁ তুমি গৃহত নে তুমি মই এতিয়া মোৰ মোৰ ঘৰত যে আহে এতিয়া গৃহস্থ মানে কি হৈ যায় চব হ'ব লাগিব তাৰমানে আৰু এতিয়া প্ৰব্লেমটো সেইটো যে এতিয়া মানে চব হ'ব লাগিব কাৰণ মই এতিয়া মানে বহি আছিলে খাম সহায় কৰি দিওঁ বাৰু সেইকাৰণে গৃহত হওক গৃহস্থ হওক চব একেই আমি চব একেই তাৰমানে আৰু মোৰ ঘৰলৈ আলহী যে আহে যদি মোৰ ঘৰ আলহীয়ে যদি নবনায় মোৰ ঘৰত খাবলৈ নাপায় মানে বস্তুটো কেচটো তেনেকুৱা তাৰমানে আৰু মই বাকী হেৰি নহৰু আদা পিঁয়াজ এইবোৰ যোগান ধৰি দিম খালি বনালে হ'ল খালি মই মানে আজি বনাবলৈ আহি খাবলৈ বনাবলৈ আহিলোঁ নে আজি খাবলৈ আহিলোঁ বাৰু তাই বনাইছে বাৰু সহায় কৰি দিছে বাৰু কিন্তু তথাপি যোনজনক ঢেংকি ক'ব লাগিব কিন্তু আপুনি তাইক আপুনি স্পেচিয়েলি কিবা এটা খুৱাই দিব লাগিব এই কাৰণে কাৰণ বেছি তাই আজি গোটেইখিনি বৰ ধুনীয়াকৈ তাই বেছি খাবলৈহে আহিছিলে তুমি জানা মোতকৈ তোৰ জানা বেছিকৈ বনাই থাকে ন আমি মাজে মাজে বনাওঁ মাজে মাজে এই মানে হেৰি ল'ৰাসকলৰ কি হয় একদম আৰু জোছ উঠিলে আৰু আজি আৰু একদম গাহৰি বনাম আৰু অকল গাহৰি সেইটোহে আৰু ল'ৰাখিনি এইখিনি খাবলৈ কিমান বঢ়িয়া হ'ব মোৰ আচলতে শাহু খুব ভাল বনায় শাহুৱে আৰু অসমীয়া নহয় যিহেতু মই বঙালী সম্প্ৰদায়লৈ বিয়া হৈছোঁ কিন্তু খোৱাটো খুব ভয় মানে একদম মাছ যেতিয়া আহে আমাৰ ঘৰলৈ খুব আটুম টুকাৰিকৈ বনায় মাছ মানে
কথাটো এনেকুৱা যে ঘৰৰ আৰু গৃহস্থই যেতিয়া গৈ পেলাই মাস্ক কিনিছেগৈ সেই মাস্ককণ যাতে মানে যেনে তেনে বনাই পেলাই বেয়া নহয় পইচা দি কিনিছে নহয় গতিকে যাতে সোৱাদ লগা হ'বই লাগিব সেই বস্তুটো তাৰমানে তেওঁলোকে খুব চাই মুখত ধুই আহোঁগৈ আৰু অকণমান ধুই দিওঁ হাতখন এতিয়া এটা কাম কৰোঁ এইখনটো বাৰু পিটিকিলে হ'ল কিন্তু এইটো মই থেতালি দিওঁ ইয়াতে এতিয়া কিন্তু চাটনিটো বনোৱাৰ লগে লগে জিভাৰ পানী কিন্তু পৰিবই মোক নেমু অকণ চেপি দিম চাবাচোন মই আকৌ নহৰুটো নহ'লে খাই ভাল নাপাওঁ একো নহৰু অকণমান কেতিয়াবা পুৰি দি ভাল লাগে আৰু পুৰি আমি খলা বিচাৰি থাকোঁতেই যায় আমাৰ মানে এটা চুঙা এটা আছিলে আমাৰ অতিথি এগৰাকী জ্বলাই দিম নেমু এটা কাটি দিওঁ এতিয়াতো এতিয়াতো দেৱজিতাটো একো আমাক একো নকৰিলে অৰ্ডাৰটো দি আছে কিন্তু এতিয়া আমি অৰ্ডাৰ যে দিম তোমাক তুমি এতিয়া সেই টুকুনি টুকুনিতে অকণমান গাই দিয়াচোন চকুৰি দেখে নানা বোলে কি জমানা রে কে মুকে হাই বোলে কে মুকে ভাই বোলে কে মুকে রে বোলে কে মুকে গ বোলে এ নানি চকুরি একদম মুখে খুঁজি দে তুকুন্দে তুকুন্দে দে না তুকুন্দা তুকুন্দে তুকুন্দে দে না তুকুন্দা তামুল তুকুন্দে নগ সাদা তুকুন্দা পান তুকুন্দে নগ না তুকুন্দা বহুতে বৰ ভাল পায় গানটো তুকুন্দে মানে জানা নেকি কি বৰ তুকুন্দে মানে জানা কি হয় তুকুন্দে মানে হৈছে অকণমান দিয়া কাৰণ ভাষা তেওঁলোকে চাদ্ৰি বুলি এটা আছে সেইটোত অলপ বেলেগকে কয় আমাৰ যিটো তাত চলে ন সেইটো টুকুন বুলি কয় টুকুন বুলি কয় অকণমান অকণমান আগবাঢ়ি গ'লে বেলেগ হৈ যায় ন ঢকা হেৰিটো মই মৰমো লাগে কিন্তু এইটো হৈ গৈছে মই তোমাক এটা কাম কৰোঁ যোনজনো আমাৰ খোৱা সময় হৈ গৈছে মই তোমাক বাতি এটাত কাঢ়িবলৈ দি দিওঁ আৰু মই ভাতকণ হেৰি কৰি দিওঁ গান গাই গাই খালো আৰু মই ভাতৰ কাহিখন লগাই দিছো ৰবা এখন চিৰিয়েল তোমাৰ জোনাকতে একাজলি ৰং বুলি আৰু এখন মুভি আহি আছে চিনেমা লংকাকাণ্ড লংকাকাণ্ডখন হৈ গৈছে ন হয় হয় লংকা কাণ্ডটো কাম ভালেই হৈ গৈছে দেখিবলৈ বৰ ধুনীয়া হৈছে আমাৰ দৰ্শকসকল অকণমান দেখুৱাই দিবা দেই কি হয় আৰু বহুত গৰম ঝুনঝুন জিন্দাবাদ হৈছে আজি ঝুনঝুন জিন্দাবাদ ঝুনঝুন জিন্দাবাদ হৈছে ন এবাৰ ঝুনঝুন ঘৰলৈ গ'লে বনাব পাৰিবা অ তোমাৰ কতো অৱশ্যে আপুনি মানে বৰা আহোম মই বৰা কলিতা দেৱজিতে বৰা লিখা নহয় ন মানে ভাবিছো আহোম আকৌ বৰা কেনেকে হ'ল মই দোলা কাষৰীয়া বৰা বুলি কওঁ মোৰটো ভাত হৈ গৈছে সেইখিনি লৈ আহা নাযাওঁ আৰু দেৱজিতে এটা কাম কৰক এইটো গৰম আছে
দেবজিতে এটা কাম কৰক মই কি কৰিম মুহাক দি অ এটো পাইম মই এটো পাইম মেটা বহা মিটিং জন মই আহিলো দে অ একদম বহিলো আৰু ইমানকে ধুব নালাগে আঞ্জাকন বনাই থৈছিলো আঞ্জাকন অকণ দি দিওঁ তুমি বনাইছিলা মই নাই বনোৱা আমাৰ ইউনিটত খুব ভাল ভাল ৰন্ধা মানুহ আছে হয় নেকি গতিকে তেওঁলোকে আহিছে আৰু চাটনি অকণমানো আছে বা বঢ়িয়া চাটনি আৰু আজি চাটনিয়ে চাটনি চাটনি গোটেইখন অকণ অকণ দি যায় এইটো কি হয় চাটনি এইটো তোমাৰ ধনিয়া পুদিনা ধনিয়া পুদিনা নৰসিংহ নহয় দাইলত অকল নৰসিংহ দিলেও খাবলৈ বৰ সোৱাদ হয় আৰু আমি বহাৰ আগতে দেৱজিত দা তুমি আজি আমাৰ মাজলৈ আহিলা ইমান সময় খৰচ কৰি আগলৈও যাতে থিয়েটাৰলৈ পাছত তোমাক দেখা পাও চিৰিয়েল চিনেমাত আৰু ভাল ভাল অনুষ্ঠানবোৰ দেখা পাওঁ তাকে আশা কৰিছে এতিয়া ভোক লাগিছে পুৰা গম পাইছোঁ গতিকে আৰম্ভ আমি কৰি দিওঁ চাটনি অকণ অকণ দিছোঁ এইখন খাইছোঁ ৰাইজসকলে চাগে মোক ভাবি লয় মানে ফ্ৰীতে খালে বুলি নকয় তুমি ইমান সুন্দৰকৈ গান গাইছা গানটো গাই দিলোঁ বাৰু ঔটেঙাটো খাই ইমান ভাল লাগে ন ঔটেঙা অকণ চুপি ভাল লাগে আচলতে একদম মানে বইল আৰু ঔটেঙাৰ হেৰিটো ইমান বঢ়িয়া হৈছে খাবলৈ নিমখ হৈছে নাই একদম হৈছে তুমি যে নিমখটো এনেকে আন্দাজত দি দিবা মই ভবাই নাছিলো প্ৰিয় দৰ্শক আচলতে দেৱজিতাই ৰান্ধিছে তথাপিও যোনজনে সহায় কৰিছে বুলিয়ে কৈছো বাৰু আজি আজি গাহৰি আৰু ঔটেঙা দি ধনিয়া পাত দি যিটো ব্যঞ্জন আজি ইয়াত ৰন্ধা হ'ল আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে আৰু যদি ভাল পাইছে তেতিয়াহ'লে নিশ্চয় বিহুৰ বতৰ গতিকে ঘৰতে এবাৰ ৰান্ধি চাব আৰু বাকী চাটনিটো সকলোৱে বনায় এইটো ক'ব নালাগে সকলোৱে জানেই আৰু আশা কৰিছোঁ আমাৰ আজিৰ অনুষ্ঠানটো উপভোগ কৰি আপোনালোকে ভাল পাইছে পুনৰ নতুন নীতি খণ্ডলৈ মই নিশিতা আপোনালোকৰ মাজলৈ আকৌ উভতি আহিম চাই থাকিব আৰু এনেকৈ মৰম দি থাকিব চিষ্টাৰ মচলা প্ৰেজেন্স মোৰ পাকঘৰ আজিলৈ মাগিছোঁ বিদায় এতিয়া আমাৰ খোৱাৰ সময় আৰু এতিয়া এটেক কৰা সময়